কাজিৰঙাৰ পৰা নলবাৰীলৈ আহিল মাইনা আৰু ফাগুনী। পিছে মাইনা আৰু ফাগুনী কোনো ছোৱালী নহয়। বিগত তিনি মাহে নলবাৰীৰ এটা অঞ্চলত বন্যহস্তীয়ে চলাই আহিছিল সন্ত্ৰাস। নলবাৰীৰ কটাকুচি, বৰঘোপা, কেহেৰুৱাকে ধৰি বিস্তীৰ্ণ অঞ্চলত সন্ত্ৰাসৰ সৃষ্টি কৰি আহিছিল বন্যহস্তীয়ে। আৰু অৱশেষত সেই বন্যহস্তী খেদি পঠিওৱাৰ বাবে নলবাৰীত উপস্থিত হ'ল কাজিৰঙাৰ দুটা হাতী মাইনা আৰু ফাগুনী। কাজিৰঙাৰ পৰা অনা দুটাকৈ ঘৰচীয়া হাতীৰে বন বিভাগে বনৰীয়া হাতী খেদিবলৈ অভিযান আৰম্ভ কৰিব। ইয়াৰ পূৰ্বে বন বিভাগে হাতী খেদি পঠিওৱাৰ ব্যৰ্থতাৰ অভিযোগ তুলিছিল স্থানীয় ৰাইজে। বন বিভাগৰ হাতী দুটা দেখি আশাৰ বতৰা দেখিছে স্থানীয় ৰাইজে।